অব্যয় পদ যি পদৰ ৰূপ কেতিয়াও সলনি নহয় সেই পদক অব্যয় পদ বোলে উদাহৰণস্বৰূপে ভাষা শব্দটোক আমি বাক্যত ভাষাৰে ভাষালৈ ভাষাক আদি ভিন ভিন ৰূপত পাব পাৰোঁ গতিকে ই অব্যয় পদ নহয় আনহাতে আৰু নাইবা অথবা গতিকে এতেকে দেখোন অথচ কিন্তু নেকি দেই চোন হ'লে এই পদবোৰৰ কেতিয়াও বেলেগ ৰূপ পোৱা নাযায় সকলো ধৰণৰ বাক্যত একেদৰে থাকে গতিকে কেতিয়াও বিভক্তি নলগা অৰ্থাৎ ৰূপৰ সলনি নোহোৱা পদক অব্যয় পদ বোলে বাক্যত অব্যয় পদৰ উদাহৰণ তেওঁ আৰু মই যাম তেওঁ ধনী কিন্তু খৰচ কৰিব নিবিচাৰে তেওঁ দুখীয়া অথচ সৎ আহ কি সুন্দৰ দৃশ্য হে ৰিডাঙৰীয়া কলৈ যায় তোমাৰ নাম কি খেলখন চাবলৈ যাবা নেকি সি নাইবা তেওঁ আহিব এম এ পাছ কৰিলা তথাপি সৎ হ'ব নোৱাৰিলা বিভক্তি আমি কথা বতৰা পাতোঁতে বা লিখোঁতে ব্যৱহাৰ কৰা পদবিলাক বেলেগ বেলেগ ৰূপত পাওঁ যেনে মানুহ পদটোক কেতিয়াবা মানুহে মানুহ যোগ এ মানুহক মানু যোগ অক মানুহৰ মানু যোগ অৰ মানুহলৈ মানুহ যোগ অলৈ মানুহত মানু যোগ অত আদি বিভিন্ন ৰূপত পাওঁ অৰ্থাৎ কিছুমান পদ বাক্যত ব্যৱহাৰ হ'বলৈ হ'লে সিহঁতৰ সৌহাতে কিবা কিবি সৰ্গত যোগ দিব লাগে এতেকে বাক্যত পদৰ এৰিব নোৱাৰা অংগস্বৰূপ সৰ্গকেই বিভক্তি বোলে